নমস্কাৰ মোৰ অকণমানি সৰু স্বৰ্গখনৰ পৰা পুনৰবাৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আকৌ আহিলোঁ। আশা কৰোঁ আপোনালোক ভালে আছে আৰু এতিয়াতো বাৰিষাৰ সময় ফলিয়েজ প্লাণ্টবিলাক ৰজা হৈ থাকে, খুব ধুনীয়া হয় এই সময়খিনিত পাতৰ ফুলবিলাক। নেৰানেপেৰা ধাৰাসাৰ বৰষুণ জাকে কোনোবা সময়ত অকণমান আমনিও লগায়, নহয়নে বাৰু? আপোনালোকক লগায়নে? কিন্তু তাৰ মাজত যেতিয়া এনেধৰণৰ কোমলকৈ ওলোৱা কুঁহিপাত এখিলা দেখা পাওঁ, সেই পাতখিলা বা এই গছখিনিয়ে মনটো বহুতখিনি ফৰকাল কৰি তোলে। বতৰটোৰ ওপৰত উঠি থকা খং অভিমান সকলো নোহোৱা কৰি মনটো ভাল লগাই দিয়ে। আৰু বহুত কেইগৰাকী অসমীয়া গাৰ্ডেনাৰ আছে যাৰ ইউটিউব চেনেল মই চাওঁ, তেওঁলোকৰ ভিডিঅ'সমূহতো দেখিছোঁ বা ফেচবুকত বহুতে নিজৰ বাগিচাৰ ফটোজবিলাক শ্বেয়াৰ কৰি থাকে আৰু সেইবিলাক চায়ো দেখিছোঁ ইমান ধুনীয়া হৈছে সকলোৰে গছবিলাক। চাৰিওফালে এটা জীপাল পৰিৱেশ আৰু সেই জীপাল পৰিৱেশটোৱে মনটো কিবা কাৰণত বেয়া হৈ থাকিলেও ভাল লগাই থৈ যায়, আমাক এক প্ৰশান্তি ছটিয়াই থৈ যায়। সেয়াই আমাৰ হৈছে ভাল লগা, ভাল পোৱা আৰু সুখ। অকণমান মাটিৰ টাববিলাক লেতেৰা হয় যিহেতু শেলাইটো খুব পটককৈ ধৰে মাটিৰ টাবত, টাব থোৱা ঠাইটোও লেতেৰা হয়। এতিয়া এই সময়খিনিত চাফা কৰিও লাভ নাই কাৰণ কথা একেটাই, আকৌ বৰষুণ দিব, আকৌ লেতেৰা হ'ব। সেইকাৰণে আমি ছেপ্টেম্বৰ নৱেম্বৰ মানতে ইহঁতক মানে চাফ চিকুণ কৰোঁ। আমাৰ মূল লক্ষ্য হৈছে গছজোপা। যদি টাবত থকা গছজোপা খুব ধুনীয়া হৈ থাকে তেতিয়াহ'লে বাকী কথাবিলাকে ইমান আমনি নকৰে, ইমান প্ৰভাৱ নেপেলায়, নহয়নে বাৰু? আৰু এইজোপা হৈছে জিঞ্জাৰ কেলেথীয়া জোপা। বেলেগ কেলেথীয়াৰ কথা নাজানো, কিন্তু জিঞ্জাৰ যিজোপা কেলেথীয়া, সেই কেলেথীয়াজোপা ঠাণ্ডাৰ দিনত একেবাৰে টাবটো মানে খালী কৰি পেলায়, পাতবোৰ নোহোৱা হৈ পৰে, ডৰমেঞ্চিত যায় যিহেতু। কিন্তু বাৰিষাৰ প্ৰথম জাক বৰষুণ পোৱাৰ লগে লগে খুব ধুনীয়াকৈ আকৌ ইহঁতৰ পুলি পোখাবিলাক উলিয়াবলৈ আৰম্ভ কৰে। আৰু দুটামান পুলি সৰহকৈ দেখিছোঁ। পুলিটো সৰহকৈ দেখিলে মনটো লিকলিকনি লয়েই নহয়, মানে ভাগ কৰোঁ লাগে। সেয়ে ভাবিছোঁ সেইজোপাক মই ভাগ কৰিম বুলি। আৰু তাৰ লগতে এইজোপা য়েল্ল' ফিউজন কেলেথীয়াজোপা, এইজোপাও মই যোৱাবাৰ দুটা পাতৰ অকণমানি পুলি এটা ৰুইছিলোঁ, তাৰ পৰাই এতিয়া পূৰ্ণাংগ পুলি এটালৈ ৰূপান্তৰিত হ'ল, খুব ধুনীয়া। খালি নয়নতৰা গছজোপা ওচৰতে আছে কাৰণে অকণমান পাত ফুল পৰি লেতেৰা হয় আৰু বৰষুণ মানে শেষ হোৱাৰ লগে লগে সেইবিলাককে চাবলৈ মই ইহঁতৰ ওচৰলৈ আহোঁ। আৰু পাতবিলাক বেছি ভাল পাওঁ কাৰণেই নেকি ফুলা ফুলবিলাকে মোক লগ নিদিয়ে বুলি মই ভাবোঁ। কিন্তু চাওকচোন, মোৰ সেই ভবা কথাটোক সম্পূৰ্ণ বিপৰীত দিশে ঘূৰাই দিলে এই এডেনিয়ামজোপাই। ইমান ধুনীয়াকৈ ফুলি আছে। আচলতে মোৰ ফ্লাৱাৰিং যিখিনি পাৰ্মানেণ্ট প্লাণ্ট সেইখিনি মই একেবাৰে ওপৰত ৰাখোঁ আৰু এতিয়া মই তললৈ নমুৱাই আছোঁ, যিহেতু চব একেলগে প্ৰতিপাল কৰিবলৈ সুবিধা হ'ব, ইহঁতকো মই চাই থাকিব পাৰিম। আৰু এডেনিয়ামজোপা ফুলি দুপাহমান ফুল লেৰেলিয়েই গ'ল, তাৰ পাছতহে মই এই সৌন্দৰ্য উপভোগ কৰিবলৈ পাইছোঁ। আচলতে ইহঁতক ইমান এলাগি কৰি থওঁ, চকু কাণ নিদিয়াকৈ, প্ৰায় পৰি থকাৰ নিচিনাকেই থাকে, কিন্তু তথাপি বৰ ধুনীয়াকৈ ফুল ফুলিছে। লগতে এই দুটা সৰু সৰু 4 ইঞ্চিৰ পট হ'ব। মোৰ প্লাণ্টৰ জৰিয়তে চিনাকি বান্ধৱী এগৰাকীয়ে চিডৰ পৰা কৰা পুলি দিছিলে মোক সৰু সৰু, মই এই দুটাতে লগাই এই টাবটোতে থৈ দিছিলোঁ। আৰু এতিয়া চাওক ইমান ধুনীয়াকৈ শিপাবোৰ দীঘল হৈ বিয়পি পৰিছে। গতিকে ইহঁত দুটাকো মই ৰিপৰ্ট কৰিব লাগিব। অকণমান এতিয়া ফুলা ফুলবিলাককো মই চোৱা চিতা কৰিম, সময় দিব পাৰিম, যিহেতু সহজতে পাব পৰাকৈ তললৈ মই নমাই আনিলোঁ। এইটো হৈছে ফিলোডেণ্ড্ৰন ব্লেক কাৰ্ডিনেল, খুব ধুনীয়া, একদম কোমলকৈ ওলোৱা। চাওকচোন নতুন পাতটোৰ এই ৰংটো, এই ৰংবিলাক উপভোগ নকৰাকৈ, নিজৰ কাষত নৰখাকৈ থাকিব পাৰি জানো বাৰু কওকচোন? সেইকাৰণে ইহঁতক চাই চায়েই আত্মবিভোৰ হৈ থাকোঁ। মোৰ এগৰাকী নিয়মীয়া দৰ্শক, তেওঁ হৈছে প্ৰণৱ ফুকন। তেওঁ মোক কৈছিলে যে ইনডোৰ প্লাণ্টৰ পটিং চইল মই কেনেকৈ প্ৰস্তুত কৰোঁ এটা ভিডিঅ' দিবলৈ। আজি আচলতে মই প্লাণ্ট এটা ৰিপৰ্ট কৰিবলৈ লৈছোঁ, ফিলোডেণ্ড্ৰনৰ প্ৰজাতি এটা। সেইকাৰণে ভাবিলোঁ ভিডিঅ'টোও কৰি পেলাওঁ, সুবিধা হ'ব। তাৰ কাৰণে মই অকণমান মাটি লওঁ, যে গাৰ্ডেন চইল, পুৰণা টাবৰ পৰা ওলোৱা মাটিয়েই লৈছোঁ শুকুৱাই পেলাই। তাৰ পাছতে সৰহ পৰিমাণত বালিটো লওঁ। ইনডোৰ প্লাণ্টত যিহেতু বালিৰ পৰিমাণটো বেছি হ'লে খুব ভাল, ৱেল ড্ৰেইন চইল যিহেতু বিচাৰে ইনডোৰ প্লাণ্টছবিলাকে। কক'পিট লৈছোঁ, কক'পিটখিনি খুব ভালদৰে ধুই পখালি অকণমান শুকুৱাই লৈছোঁ, যিহেতু কিছুমান কক'পিট, চবতে নহয়, কিছুমানত বৰ খিচখিচীয়া বালিটো থাকে, সেইটো আকৌ প্লাণ্টৰ কাৰণে বেয়া। আৰু পাৰ্লাইট লৈছোঁ এমুঠিমান। পাৰ্লাইটটো যদি নাথাকে তেতিয়া স্কিপ কৰিব পাৰে, ধানৰ পতানো দিব পাৰে। যদি ধানৰ পতানো নাথাকে তেতিয়াও কোনো কথা নাই। বালিৰ পৰিমাণটো সৰহকৈ ৰাখি কক'পিট, মাটি আৰু কেঁচুসাৰ, গোবৰ সাৰ বা আমি
গাৰ্ডেনাৰসকলে বিশেষকৈ শাক পাচলিৰ বাকলিৰ পৰা বা শুকান পাতৰ পৰা ঘৰতে সাৰ বনাওঁ নহয়, সেই সাৰো আমি যদি মিহলাই দিওঁ তেতিয়াহ'লে খুব ভাল এটা পটিং ছইল ইনডোৰ প্লাণ্টৰ কাৰণে এনেকৈয়ে ধুনীয়াকৈ হৈ যায়। আৰু এই গোটেই মিশ্ৰণখিনি, এই 4টা মিশ্ৰণকো ধুনীয়াকৈ মিহলাই আমি যদি যিকোনো এটা ইনডোৰ প্লাণ্ট ৰোপণ কৰোঁ তেতিয়াহ'লে সেই প্লাণ্টটোক বেলেগ কিবা সাৰৰ প্ৰয়োজন নাথাকে। মই আচলতে ঘৰৰ পৰা যেতিয়া ওলাই যাওঁ বা ক'ৰবাত কেতিয়াবা ফুৰিবলৈ যোৱা হ'লে ভাবোঁ নাৰ্চাৰী দেখিলেও বা নতুন প্লাণ্ট কিবা দেখিলেও, মোৰ ওচৰত নথকা প্লাণ্ট দেখিলেও মই নানো, কাৰণ মোৰ থ'বলৈ একদম ঠাই নোহোৱা হৈ গৈছে। কিন্তু কি কৰিব, অভ্যাস, বুজিছে? আৰু সেই অভ্যাসটোৱেই বৰ বেয়া। মোৰ কাৰণে ভাল, কিন্তু আন বহুতৰ কাৰণে হয়তো বেয়া হ'বও পাৰে। ইমান প্লাণ্টবোৰ কিনি থাকে এনেকৈ ভাবিবও পাৰে বহুতে, একো নাই বাৰু। আচলতে তেনেকৈ ওলাই যাওঁতে এটা প্লাণ্ট পালোঁ, খুব ধুনীয়া এটা মানে বিচাৰি থকা প্লাণ্ট, বৰ ধুনীয়া ছইলত লগোৱা আছে আৰু সেইকাৰণে মই ছইলটো আঁতৰাই দিয়া নাই। এইটো হৈছে ফাইল'ডেনড্ৰন হজিবনো, খুব ধুনীয়া এটা প্ৰজাতি। কিমানত ল'লোঁ সেইটো নকওঁ দিয়ক, কাৰণটো কিয় অকণমান দেৰিকৈ ক'ম। আচলতে প্লাণ্টবিলাকৰ কি হয় জানেনে, কিছুমান প্লাণ্ট বৰ সহজতে পায়, কিছুমান সহজতে নাপায়। আৰু সহজতে নোপোৱা প্লাণ্টবিলাককে আমি ৰেয়াৰ প্লাণ্ট বুলি কওঁ। আৰু সেই ৰেয়াৰ প্লাণ্টবিলাক যেতিয়া আহে প্ৰথমতে অকণমান দামটো বেছি হৈয়ে আহে, যিহেতু এভেইলেবল নাথাকে ন আমাৰ এইফালে, সেইকাৰণে দামটো বেছি হৈ আহে। মোৰ পচন্দৰ, মন পচন্দৰ প্লাণ্ট এটা যদি মই ল'ব পৰা সাধ্য অনুসৰি, মোৰ সাধ্য অনুসৰি মই ল'ব পৰা দামত যদি মই পাওঁ, এমাউণ্টৰ ভিতৰত যদি পাওঁ, তেতিয়াহে মই সংগ্ৰহ কৰোঁ। সাধ্য অনুসৰিহে দেই, তাতকৈ ওপৰলৈ মই চিন্তা কৰিব নোৱাৰোঁ, ভাবিবও নোৱাৰোঁ। যিহেতু এই প্লাণ্টবিলাকে মোক সুখ দি থাকে, সকলোৰে ভাল পোৱা ভাল লগা চখবোৰ বেলেগ বেলেগ, মই আগতেও কৈছোঁ। গতিকে মোৰ সুখখিনি হৈছে এই গছবিলাকৰ মাজত। গতিকে ৰেয়াৰ প্লাণ্ট এটা নিজৰ ওচৰলৈ আনি সিহঁতক প্ৰতিপাল কৰি মই খুবেই সুখী হৈ পৰোঁ। মই ইয়াৰ আগত এটা ফাইল'ডেনড্ৰনৰ ভিডিঅ' দিছিলোঁ, তাত মই আপোনালোকক দামবিলাকো কৈ গৈছিলোঁ, আপোনালোকৰ সুবিধা হ'ব বুলিয়েই। সকলোৱে নহয়, মাত্ৰ 2জন লোকে মন্তব্য কৰিছে যে এই প্লাণ্টবিলাক জংঘল বা পাহাৰতে পোৱা যায় আমাৰ ঘৰৰ ওচৰৰ, আপুনি কিনি আনিছে তাকো ইমান দাম দি। হয়, এইবিলাক জংঘলৰে প্লাণ্ট হয়, কিন্তু আমাৰ ঘৰৰ ওচৰৰ জংঘলত এইবোৰ নাপায়, সেইকাৰণে মই কিনি আনিব লগা হয়। আশা কৰোঁ প্ৰণৱ ফুকন আপুনি উপকৃত হৈছে। আজিলৈ আহিছোঁ, ধন্যবাদ।